Okay, bondu okol, welcome to my channel Education Tiki Assam. Bondu okol, jehetu 1 lakh chakori ami pray 8 ma 9 ma thori huni aisu je 1 lakh chakori common exam. Aro common exam or karone eta guruttopurna eta bhal khobor aise. Jehetu amar kiba ta korar agot ki hoba lage bibhinno niyom niti mani choliba lagibo. Aro common exam tu etiar pora amar tar mane enkuwa ta rules hoi gol tar mane common exam patibo lagibo etia বিধান হবাত যিখন বিশেষ বিল সেই বিলখন গৃহীত হল যে কমন এক্সাম এতিয়া ফিক্সড গতিকে বহুত বহুত ভাল খবৰ হয় এইটো সকলোৰে কাৰণে প্ৰায় মে মাহৰ 10 তাৰিখৰ আগত নিযুক্তিবোৰ দিম বুলি কৈছে যেতিয়া গতিকে কমন এক্সাম কেতিয়া মানে হ'ব এইটো বহুতৰে ওপৰত কোৱেশ্চন সক এতিয়া গ্ৰেড 4 গ্ৰেড 3 প্ৰথমবো প্ৰায় হেলথৰ ওলাইছে আৰু কিবা কিবি এনে কয় ওলাইছেই আৰু শিক্ষা বিভাগৰ বহুত গ্ৰেড 4 গ্ৰেড 3 পদবোৰ আছে সেইবোৰ ওলাব আৰু প্ৰায় মাৰ্চৰ ফাৰ্ষ্ট উইকমানতে এক্সামবোৰ হ'ব কাৰণ যদি মে মাহৰ 10 তাৰিখৰ আগতে 10 তাৰিখৰ আগত যদি দিয়ে এপইণ্টমেণ্ট সকলোকে তেনেহ'লে মাৰ্চ মাহত বা ফেব্ৰুৱাৰী মাহৰ লাষ্ট মানত কমন এক্সাম হ'ব এতিয়াৰ পৰা প্ৰিপাৰেশ্যন কৰিব লাগিব আৰু জব মেলাৰ আজি যে জব মেলা আছিল জব মেলাৰ অৱস্থাটো দেখিছে সকলোৱে কিমান কিমান হাজাৰ হাজাৰ লাখ লাখ প্ৰায় গোটেই অসমৰ ধৰিব গ'লেতো প্ৰায় গোটেই আই টি আই কলেজে হওক বা বেলেগ বেলেগ ঠাইত এনেকুৱাকৈ জব মেলা হৈছে প্ৰতিখন ঠাইতে প্ৰতিটো ঠাইতে ইমান তাৰমানে হাজাৰ হাজাৰ কেণ্ডিডেটছ গোট খাইছে বহুতে ফ্ৰী আহিছে আপোনালোকে এটা ভিডিঅ' চাওক এইটো ভিডিঅ' চাওক এনেকুৱা হৈছে যে শিক্ষাৰ মূল্য এতিয়া ভৰিৰ তলত এনেকুৱা হৈ পৰিছে কেনেকুৱাকৈ প্ৰায় জেৰক্স কৰোঁতে কিমান টকা গৈছে সকলোৰে কাৰণ তাত ডাইৰেক্টলি লিখি দিছিল যে 15খনমান চিভি নিব গৈছিল বায়'ডাটা নিব গৈছিল তেনেকুৱাকৈ 15খন বায়'ডাটাৰ কাৰণে কিমান জেৰক্স কৰিব লগা হৈছিল প্ৰায় 100-200 টকাৰ জেৰক্সতে গৈছিল আৰু বহুতে দূৰ দূৰণিৰ পৰা আহিছিল গতিকে এই যিটো আহিবলগীয়া কমন এক্সাম সেইটো সকলোৱে প্ৰিপাৰেশ্যন কৰিব লাগে মই ইউটিউবত ভিডিঅ'বোৰ দি ৰাখিম মই জিকেৰ কুৱেশ্যনে হওক বা বেলেগ বেলেগ টাইপৰ কুৱেশ্যন আৰু মই নিজেও প্ৰিপেৰেশ্যন কৰা হ'ব আৰু আপোনালোকেও মোৰ লগত প্ৰিপেৰেশ্যন কৰা হ'ব সেইকাৰণে গতিকে এটা ভাল খবৰ যে কমন এক্সাম এতিয়া প্ৰায় নিশ্চিত হ'ল আৰু মে মাহৰ 10 তাৰিখৰ আগত যিহেতু এপইণ্টমেণ্ট দিম বুলি কৈছে সকলোকে গতিকে মাৰ্চ বা ফেব্ৰুৱাৰীৰ লাষ্টত এক্সামবোৰ হ'ব গতিকে এইটো আছিল আপডেট নেক্সট কিবা তেনে জনাই দিম বাৰু আজিলৈ ইমানেই ধন্যবাদ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তেতিয়া লেটেষ্ট আপডেটবোৰ পাই থাকিব থেংক ইউ জয় হিন্দ